Hello friend, welcome to my YouTube channel JJR Boy. Suara God, amar bibi kolok mat di jong. Bibi, hi. Bibi yo khorot aise. Bibi. Ha. Bibi. God God. Amar train kon ahi gol. Tomar ami jam iate team pura ready hoye ase. Finally, ami train ot uthilo aro Bhubaneswar station pura eta Dhemaji goi asu. Aro amar logori bla kono boibo poa nai mone seat khali nai akagot boi mili seat khali hobo aro mo boibo poa nai ekan khiaji goi asu sabo pare ami boibo poa nai boi poa nai seat poa nai baro taka tumi boibo paisa are bilak eto pura daba full ase gote Eh, badam, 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 badam. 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 Oh, party kau tuh apa nih? Hah? Kau tuh apa? Hah? Kau tuh apa? Kamu rasa? Dong. Bila kamu tuh? Kerja jam berapa? Jam berapa? Kau tuh apa? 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 Kau Please subscribe koi dulu. Samajh rahe ho? Samajh rahe ho? Halwa salwa koi dulu. Oh my god! Wow! Finally, sekarang apa rapa lo hit ya? Aro itu aku mau lihat teh breakfast tuh kuri lo, breakfast kurai nih morning or kurai itu breakfast kuri nih. Aro, tau ih kuah hoy, lo kan udah gue milih sahur baru. Moza lagi saya ay, ini bilang pahar gila kote, Arunachal pahar hoy. Saya buat dunia lagi hari ini. Ini kan pahar long journey kuri le. Ini kan aku ya deka pada foto jore buat dunia lagi. Gari capo lagi bo Aro Bote Timor manu bilang ase so biate Aro gari sen sobo Aro trainer manu bili Aro itia Paso capo lagi bo Aro Aro moto unti Goga mukhar pura Tuka khana ole Keman dur mo khalke nata no Tuma itia Goya su Tenokol Mor itia hatot Nuklir puisa ase, ini dukun mau beli kok didim. Biar action tu kini kah, mau sahur baru puisa tu ase, dia didim. Ya, kiki loyena nae, lebar sahur baru. More friends on itu ya, ahi ase. Friends on aku mau itu ya, ek bisto atau dim. Kame, thara le, na, tade, thara. Selam lupa. Thar, nusur, neta jadi ha. Big hand, big band, bro. Oh my god. Hai hai. Ini baik.
এতিয়া আমি ভাতটো খাইলো ফ্রেনকল এখন হোটেলতে মাম ফাইনালি আমি আহি পালো ধেমাজি ঢকুয়াখানা এখন ইয়াতে থাকিব দিছে আৰু এতিয়া আমি ভিতৰত গৈ আছো ভিতৰত কি এনেকুৱা পৰিস্থিতি চাব পাৰো হেল্ল' ফ্ৰেণ্ড ফাইনালি আহি পালো ঢকুয়াখানা ইয়াতে আসাম ক্লাব হৈ আছে গেম আৰু ইয়াতে থাকিবলৈ দিছে ইয়াতে গোটেই ৰুম বনাই বনাই দিছে মানে গোটেই স্কিন দি গোটেই ৰুমবিলাক বনাই দিছে আৰু অহা কাইলৈ পৰা গেম হ'ব আৰু এতিয়া আকৌ কাইলৈ আপোনালোকক ফিল্ডখন দেখাই আছোঁ এতিয়া আহি পোৱাত আমাৰ মানে ৰাতি হ'ল নাইট ফাইনালি আমি ৰুম পালোঁ এতিয়া আৰু এতিয়া টোপনি মাৰোঁ 9:30 হ'ল ভাত চাত খাই মেলি এতিয়া টোপনি মাৰিব ওলাইছোঁ আৰু বাকীবিলাক টোপনি মাৰিলে এতিয়া টোপনি মাৰোঁ আপোনালোকক নেক্সট মৰ্ণিঙত লগ পাই আছোঁ আপোনালোকৰ মাজত গুড মৰ্ণিং আপোনালোকক মৰ্ণিং ৱাক কৰিব আহিলোঁ আৰু মৰ্ণিং মৰ্ণিং ভিডিঅ'টো বনাওঁ বুলি ভাবিলোঁ আৰু কাইলৈ আদুৰা হৈ আছিলে আৰু কাইলৈ ট্ৰেইনত আহি পোৱা আমাৰ ৰাতি হৈছিলে তাৰ কাৰণে এতিয়া মৰ্ণিং মৰ্ণিং ভিডিঅ'টো বনালোঁ আৰু মোৰ গেম বাৰু ইভিনিঙত আছে মই যোৰহাট টাউন ক্লাবৰ হৈ খেলিম আৰু যোৰহাট টাউন ক্লাবৰ লীগত চেম্পিয়ন হৈছিলোঁ আমি ইভিনিঙত গেম আছে আৰু মৰ্ণিঙতো গেম হৈ আছে বেলেগ টীমবিলাকৰ আৰু এতিয়া মৰ্ণিঙত আমি গেম চাবলৈ যাম আপোনালোকৰ চাই থাকিব গেম আসাম ক্লাব ফুটবল টুৰ্ণামেণ্ট হৈ আছে আৰু এইখনে গেটখন ইয়াত আৰু এতিয়া বৰ্তমান এতিয়া ব্ৰেকফাষ্ট কৰি মেলি অকণমান ফিল্ডখন চাব যাওঁ আৰু ফিল্ডখন চাই মেলি অকণমান আহোঁ আৰু কুৰেশ্বৰ টাউন ক্লাবৰ প্লেয়াৰবিলাক গ্ৰাউণ্ডখন চাব গৈ আছে অকণমান সিহঁতৰ লগ হ'বতে আহিলোঁ গ্ৰাউণ্ডটো চাবলৈ ঠিক আছে ফ্ৰেণ্ডসকল চাবলৈ গৈ আছোঁ ইলেভেন ষ্টাৰ আৰু ইলেভেন ষ্টাৰ বঙাইগাঁও কৰেশ্বৰ টাউন ক্লাব তামোলপুৰ সিহঁতৰ মৰ্ণিং গেম হ'ব এতিয়া চাবলৈ গৈ আছোঁ টোটো গাড়ীত আছোঁ এতিয়া লগৰীয়াবিলাক আছে দাদা দাদাবিলাক আছে তাতে এতিয়া যাই আছোঁ আপোনালোকে চাই থাকক সেই জেগাডোখৰ হৈছে ঢকুৱাখানা খিলামাৰা আৰু ইয়াতে গেম হৈ আছে ডিষ্ট্ৰিক্ট ধেমাজি আৰু ইয়াতে হৈ আছে গেম ঢকুৱাখানা খিলামাৰা এতিয়া আমি খেলপথাৰলৈ গৈ আছোঁ আপোনালোকে চাই থাকক এইখন টাউন না কি ভালকৈ নাজানো টাউনেই হ'ব চাগে টাউন নহয় খিলামাৰা চক হ'ব চাগে এতিয়া আমি গৈ আছোঁ আপোনালোকেও চাই থাকক ইয়াতে হ'ব গেমখন আমি পাই গ'লো আৰু ইলেভেন ষ্টাৰ এটা টীম ওৱান আপ কৰি আছে এতিয়া আমি নুমো আৰু ভিতৰলৈ যাব লাগে ইয়াতে হৈছে গেম ইয়াতে হৈছে গেমখন আসাম ক্লাব ফুটবল ওয়ান আপ করে আছে কৰেশ্বৰ টাউন ক্লাব গল্পিয়াল আৰু বঙাইগাঁও ইলেভেন ষ্টাৰ সেইটো চাইডে ওয়ান আপ করে আছে ওয়ান আপ করে আছে এইটো হৈছে তামোলপুৰ কৰেশ্বৰ টাউন ক্লাব অলপ আৰু 15 মিনিট পিছত গেম ষ্টাৰ্ট হ'ব কেনে পুৰা ফুল ফ্ৰমত না সেইবিলাক ফিট না মি পাপ্পা অমিত পুৰা বুম পুৰা ফুল ফ্ৰমত আছে
pura full front na goalkeeper hoy iruta Bongagao Ilvanister one up kori ase eti hirua Bongagao Eleven Star 0 aro Koreshwar Town Club 0 etia Tribeca ro aibo khela hon aro etia Tribeca ro kone kone jitia apnaloke sai rakok game tu Yeah!